একদম গাহৰি পুৰা মেইন হয়, একদম গাহৰি মেইন হয়, গাহৰি পুৰা খাদ্য একদম পুৰা ৰেডি হৈ যায়। এটা খোৱা টাইমত দেখাম আপোনালোকক, পুৰা একদম পুৰা খাৰা খোৱা টাইমত দেখাম। চ' ব্লগটো একদম চাই থাকক, একদম মজা হ'ব, ধামাকা হ'ব। একদম টি গাৰ্ডেনৰ মাজত আছোঁ, এইফালে চাওক গোটেইখন টি গাৰ্ডেন, আৰু এইফালে আছে পিকনিক প্লেচ। নমস্কাৰ বন্ধুসকল, কি খবৰ? খবৰ সকলোৱে ভাল, মোৰ খবৰ ভাল। গোটেইখিনি লগৰ আছে চাওক, এইফালে গোটেই লগৰখিনি আছে, স্কুল ফ্ৰেণ্ড হয় সকলোখিনি। মানে কি হ'ল, আজি যোৱাকালি আচলতে যোৱাকালি মানে কি হ'ল, সকলোৱে ফোনতে কথা পাতিলোঁ, খানা এটা হ'ল, আৰম্ভ হ'ল, আৰু গোটেইখিনি চাওক লগৰখিনি আছে, গোটেইখিনি এইখিনি গোটেইখিনি লগৰখিনি আছে, আৰু একদম তাবাম ধামাকা হৈ আছে পুৰা ভিডিঅ'টো। ভিডিঅ'টো একদম শেষলৈকে চাই থাকক, ভিডিঅ'টো পুৰা একদম ধামাকা হ'ব। আৰু এইফালে চাওক পুৰা পুৰা টি গাৰ্ডেন হয়, পুৰা টি গাৰ্ডেন হয় এইফালে, টি গাৰ্ডেন। আৰু এইফালে চাওক এইটো পুৰা মানে কি হয়, মই এইটো লোকেশ্যন দি দিম আপোনালোকক ডিছক্ৰিপশ্যনত, বা লোকেশ্যন ডাইৰেক্ট দি দিম, আপোনালোকে চাব পাৰিব। এইটো পুৰা পিকনিক প্লেচ হয়, আমাৰ ঘৰৰ ওচৰতে হয়, সকলোৱে গম পায়, যোগীবাৰী হয়, যোগীবাৰী বিল বুলি ক'লে সকলোৱে চিনি পায়। আচলতে পুৰা এইটো পিকনিক প্লেচ হয়, একদম পুৰা হৈ গ'ল আমাৰ সকলোখিনি। এইবোৰ পুৰা আমাৰ স্কুল ফ্ৰেণ্ড হয় গোটেইখিনি লগৰ, বহুত ভাল লাগিছে। আজি বহুত দিনৰ মূৰত একদম সকলোকে লগ পাইছোঁ, বহুত ভাল লাগিছে। চ' এইফালে ৰান্ধনি লাগি আছে, আমাৰ এই বিকুদা দেই ৰান্ধনি, এইফালে আমাৰ বিকুদা ৰান্ধনি, এইফালে বিকুদা, এইফালে গাহৰি, আমাৰ গাহৰি বনাই ৰেডি হৈ গ'ল। এইটো এইটো হৈছে মাছ, হৈছে এইফালে আছে মাছ, গাহৰি আছে, এইফালে মাছ আছে, আপোনালোকে দেখাইছোঁ ৰ'বা বেক কেমেৰাটো। এইফালে বিকুদাই এইফালে জ্বলা ভাজি বনাই আছে, পুৰা খাতৰনাক জ্বলা ভাজি বনাই আছে দেই। কিন্তু এইফালে আমাৰ গাহৰিটো দেখাইছোঁ ৰ'বা, আমাৰ গাহৰি পুৰা গাহৰি ৰেডি হৈ আছে, দেখাই দিয়া অকণ। তই লৈ গুচি আহ, পইচা দিব ন, এইফালে পুৰা গাহৰি পুৰা একদম গাহৰি পুৰা ৰেডি হৈ আছে, এইফালে লগত আছে মাছ। আচলতে মই গাহৰি নাখাওঁ, সেইকাৰণে একদম মাছ পুৰা ৰেডি হৈ আছে, এইফালে পুৰা একদম জ্বলা ভাজি পুৰা ৰেডি, আৰু এইখিনি পুৰা একদম পুৰা স্কুল স্কুল ৰেডি। এইফালে চাব পাৰে গোটেইকেইটা আছে লগৰ, এইফালে চাব পাৰে, এইটো গোটেই চব বহি গৈ আছে পুৰা বিন্দাছ। এইফালে আছে অলপমান আছে লগৰ আছে, এই কি বোলে চব লগৰ আছে, এইবিলাক লগৰ আছে পুৰা একদম খানা পিন্ধা আমাৰ ৰেডি, পুৰা একদম বিন্দাছ ৰেডি, খানা এতিয়া খাব লাগিব, খোৱাটো দেখাম আপোনালোকক পুৰা বিন্দাছকে। এইফালে আমাৰ পুৰা খানা ৰেডি হৈ গ'ল, আৰু এইফালে পুৰা খানা খাই আছোঁ, আহি গ'ল এইফালে মাছ, মই গাহৰি নাখাওঁ, পুৰা গাহৰি খানা পুৰা হৈ আছে, এইফালে মই গাহৰি নাখাওঁ, আচলতে মাছ হৈছে, চাব পাৰে গোটেইখিনি ভাত খাই। ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে